পুনৰ ৰেল দুৰ্ঘটনা ৰৈ থকা মালবাহী ট্ৰেইনত দ্ৰুতবেগী ৰেলৰ খুন্দা শুকুৰবাৰে নিশাৰ দুৰ্ঘটনাত লাইনচ্যুত 13টা ডবা চেন্নাইৰ পৰা 46 কিলোমিটাৰ নিলগৰ তিৰুভাল্লুৰ জিলাৰ কাভাৰাই পেট্টাই ৰেল ষ্টেচনত সংঘটিত দুৰ্ঘটনাত আহত হ'ল 19গৰাকী ৰেলযাত্ৰী আহতসকলৰ 4জনৰ অৱস্থা গুৰুতৰ শুকুৰবাৰে নিশা 8:50ৰ ঘটনা কৰ্ণাটকৰ মহীশূৰৰ পৰা বিহাৰৰ দাৰভাংগালৈ যোৱা 1-2-5-7-8 নম্বৰৰ বাগমতী এক্সপ্ৰেছ ৰেলখন হঠাৎ মেইন লাইনৰ পৰা সোমাই গৈছিল লুপ লাইনত তেতিয়াই লুপ লাইনত ৰৈ থকা মালবাহী ৰেলখনত পিছফালৰ পৰা খুন্দা মাৰিলে ঘণ্টাত 75 কিলোমিটাৰ বেগেৰে গৈ থকা যাত্ৰীবাহী ৰেলখনে খুন্দা মৰাৰ লগে লগে ইঞ্জিনৰ সৈতে বাগৰি পৰিল যাত্ৰীবাহী ৰেলৰ 13টা ডবা কিন্তু তাৰ পাছতো সৌভাগ্যবশতঃ প্ৰাণ ৰক্ষা পৰিল বাগমতী এক্সপ্ৰেছৰ পাইলট আৰু লোক পাইলটৰ বিপৰীতে হঠাৎ ডবা বাগৰি যোৱাত হাহাকাৰ লাগিল বাগমতী এক্সপ্ৰেছেৰে যাত্ৰা কৰা 1,360গৰাকী যাত্ৰী খুন্দা পৰাৰ লগে লগে জুয়ে চানি ধৰিলে বাগমতী এক্সপ্ৰেছৰ পাৱাৰ কাৰ মুহূৰ্ততে যাত্ৰীৰ আৰ্ট চিৎকাৰত ভোৰ গ'ল কাভাৰাই পেট্টাই ৰেল ষ্টেচন হোৱা ধোৱা লাগিল ৰেল ষ্টেচনত কৰ্মৰত বিষয়ববীয়া This train was going towards Gudur, despite having the signals for the main line. The train entered the loop line where the goods train was standing. So it hit the goods train from behind. Fortunately, both our loco pilot and assistant loco pilot are hale and hearty. And fortunately, there was no death and all the injured were immediately moved to the nearby hospitals. দুৰ্ঘটনাৰ কাৰণ বিচাৰি অনুসন্ধান চলালে ৰেল বিষয়াই মেইন লাইনৰ পৰা লুপ লাইনলৈ কেনেকৈ সোমাল বাগমতী এক্সপ্ৰেছ লুপ লাইনত সোমোৱাৰ পূৰ্বে কিয় এটা জোকাৰ মাৰিছিল ৰেলখনে গুদুৰলৈ যাব লগা মালবাহী ৰেলখন লুপ লাইনত ৰখাই থোৱা হৈছিল কিয় এনে বহু প্ৰশ্নৰ উত্তৰ বিচাৰি ভাৰতীয় ৰেলে আৰম্ভ কৰিছে দুৰ্ঘটনাৰ তদন্ত ঘটনাস্থলীত উপস্থিত হৈছে বিশেষজ্ঞৰ দল স্নিফাৰ ডগেৰে তন্ন তন্নকৈ পৰীক্ষা কৰিলে ৰেলপথ আনফালে দুৰ্ঘটনাৰ পাছতে ৰেল বিভাগে সাময়িকভাৱে বাতিল কৰিলে 18খন ৰেলৰ যাত্ৰা পথ 19জন দুৰ্ঘটনাগ্ৰস্তক স্থানীয় হস্পিটেলত ভৰ্তি কৰাৰ বিপৰীতে আন যাত্ৰীসকলক বাছেৰে নিশাই লৈ গ'ল এম জি আৰ চেন্নাই চেণ্ট্ৰেল ৰেল ষ্টেচনলৈ শনিবাৰে পুৱাৰ ভাগত এম জি আৰ চেন্নাই চেণ্ট্ৰেল ৰেল ষ্টেচনৰ পৰা আন এখন ৰেলেৰে গন্তব্য স্থানলৈ লৈ যোৱা হ'ল যাত্ৰীসকলক নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ